ওয়েলকাম ব্যাক টু মাই ইউটিউব চেনেল ব্লগাৰ মিনু ইউটিউব চেনেলে আপোনাক সকলকে স্বাগতম জানাইছো। আশা কৰো আপোনাক সকলো ভালে আছে। আজি লৈছো আপোনালোকৰ মাজলৈ এটি থিয়েটাৰৰ ভিডিঅ'। থিয়েটাৰৰ যিহেতু আপোনাক সকলো গমে পায় থিয়েটাৰবিলাকৰ বৰ্তমান থিয়েটাৰ ছিজন, থিয়েটাৰবিলাকৰ পূৰা ৰিহাৰ্চেল পূৰ্ণগতিত চলি আছে। ঠিক তেনেদৰে ইতিহাস থিয়েটাৰৰ ৰিহাৰ্চেল পূৰ্ণগতিত চলি আছে। আৰু সেইকাৰণে ভাবিলোঁ, যিহেতু মই এজন নিজেই থিয়েটাৰ আৰ্টিষ্ট হয়, অভিনয় কৰা ল'ৰা হয়, গতিকে এইবিলাক ভিডিঅ' দেখিলে কিবা দেখিলে মই শ্বেয়াৰ নকৰাকৈ নাথাকোঁ, শ্বেয়াৰ কৰোঁৱে। আৰু মোৰো তেনেকুৱা থিয়েটাৰৰ ভিডিঅ' আহি আছে, অতি সোনকালে আপোনালোকে চাব পাব। তো জানক, আজি মই যিহেতু যতীন বৰা এইবাৰ ইতিহাস থিয়েটাৰত আছে, যতীন বৰাই কেনেকৈ ৰিহাৰ্চেল কৰিছে, কি কৰিছে, কিমানটো গতিত আগবাঢ়িছে, অকণমান আপোনালোকক ক্লিপছ এটা, সৰু ক্লিপছ এটা দেখুৱাবলৈ ওলাইছোঁ এই ভিডিঅ'টোত। জুয়ে পোৰা মানুহ নামৰ নাটকখনৰ এইটো কেনেকুৱা হয় জনাবলৈ নাপাহৰিব। তো চাই থাকক। ভিডিঅ'টো এইখিনি আছিল। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। আৰু এনেকেই প্ৰতিখন থিয়েটাৰৰে এনেকৈ ৰিহাৰ্চেল চলি আছে পূৰ্ণগতিত, যিহেতু আপোনালোকৰ মাজলৈ অতি সোনকালে আহি আছে থিয়েটাৰবোৰ নাট প্ৰদৰ্শন কৰিবলৈ। গতিকে আপোনালোকে ইতিহাস থিয়েটাৰৰ কথাগৃহলৈকে আহিবলৈ নাপাহৰিব, চাব। আশা কৰোঁ আপোনালোকে ভাল পাব চাই, যিহেতু যতীন বৰা অসমৰ এটা কি বুলি কয়, বহুতে কণ্ট্ৰভাৰ্চি কৰে বাৰু যতীন বৰাৰ সম্পৰ্ক, যতীন বৰাৰ অভিনয়টো ভাল লাগে, সেইটো কাৰণেই আচলতে মই এইটো ভিডিঅ'ত দেখালোঁ আপোনালোকক। তো তেনেকুৱা, মই নিজে এজন ফেন হয় যতীন বৰাৰ, গতিকে আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। আৰু এইখিনিতে ভিডিঅ'টো সমাপ্ত কৰিছোঁ। তো পুনৰ এটা নতুন ভিডিঅ'ত আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই। জয় আই অসম। কিপত সিং ব্লগাৰ মৃন্ময়।